মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নাৰলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এইখন DIY ওয়াল হ্যাঙিং আপোনালোকে ভিডিওটো একদম শেষলৈকে চাব বুলি মই আশা ৰাখিলোঁ আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ ভিডিও তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেলটো প্ৰেছ কৰি দিব ঠিক আছে ফ্ৰেণ্ডছ আৰু বেছি দেৰি নকৰোঁ চাওঁ এতিয়া চাওক ফ্ৰেণ্ডছ প্ৰথমতে মই লৈছোঁ ফেব্ৰিক কালাৰ আৰু ফেব্ৰিক কালাৰৰ সহায়ত মই এই ষ্টিকবিলাকত ব্লেক কালাৰ কৰিছোঁ এইবিলাক হৈছে আইচক্ৰীমৰ ষ্টিক এইধৰণে মই কৰি গৈছোঁ আৰু ইয়াতে মই কৰাৰ সময়ত অলপমান মই মিডিয়াম দিছিলোঁ কাৰণ মোৰ কালাৰটো অলপমান ডাঠ হৈ আছিলে এইধৰণে গোটেই ষ্টিকখিনি মই ব্লেক কালাৰ কৰি ল'লোঁ আৰু এইখিনি থৈ দিলোঁ শুকাবৰ কাৰণে ইয়াৰ চাওক শুকাই হৈ গ'ল ৰেডি ইয়াৰ পিছতে মই আৰু বাকীখিনি অলপমান ষ্টিক আছিলে সেইখিনিত মই কৰিছোঁ গ'ল্ডেন স্প্ৰে পেইণ্ট এইখিনি টাইম নালাগে বেছিকৈ শুকাবলৈ এক চাইডে মোৰ কৰা হৈ গ'ল এতিয়া মই অলপমান লুটিয়াই দিম আৰু লুটিয়াই দিয়াৰ পিছত একটু উল্টা চাইডটোতো কালাৰখিনি মই কৰি ল'ম এইখিনি অলপমান মই ৰ'দত দি দিলোঁ ভালকৈ শুকাই ল'বৰ কাৰণে আৰু মোৰ ষ্টিকছখিনি হৈ গ'ল ৰেডি এনেকুৱা ধৰণৰ ষ্টিকছবিলাক কালাৰ কৰাও থাকে আৰু কিছুমান আপোনালোকে প্লেইনতো পোৱা যায় প্লেইন যিখিনি থাকে সেইখিনিত মনে বিচৰা মতে কালাৰ কৰি ল'ব পৰা যায় এতিয়া চাওক ফ্ৰেণ্ডছ মই ষ্টিকখিনি লগাবৰ কাৰণে ৰেডি কৰিছোঁ আৰু তাৰ কাৰণে মই মাটিত লৈ লৈছোঁ এইটো ভাল হ'ব মাটিত লৈ ল'লে এইধৰণে চাওক এটা হেক্সাগন শ্বেপ এটা দিবলৈ মই চেষ্টা কৰিছোঁ আৰু ইয়াৰ কাৰণে আঠা মই ব্যৱহাৰ কৰিছোঁ গ্লুগান এইধৰণে চাওক মই কেনেকৈ মূৰবিলাক লগাই লগাই গৈছোঁ আপোনালোকে ভিডিঅ'টো চাই যাওকচোন ফ্ৰেণ্ডছ আগলৈ মইনো কেনেকৈ লগাই আছোঁ আৰু যদি ভাল পাইছে মোৰ এই আইডিয়াটো তেতিয়াহ'লে আপোনালোকে এটা লাইক কৰি দিব চাওক ফ্ৰেণ্ডছ এইটো একদম চিম্পল এটা DIY হয় কিন্তু ইয়াৰ লাষ্টত যিটো ফাইনেল প্ৰডাক্টটো আহিব দেখিবলৈ ভাল লগা আৰু এটা ধুনীয়া লুক এটা আহিব আপোনাৰ ৱালখনলৈ ইয়াৰ যিটো এটা পেটাৰ্ণ এটা আহিব নহয় মানে হেক্সাগনৰ যিটো এটা পেটাৰ্ণ আহিব সেই পেটাৰ্ণটোৱে আপোনাৰ ৱালখনক আৰু এটা ধুনীয়া লুক দিব আপুনি যদি ট্ৰাই কৰা নাই নিশ্চয় ফ্ৰেণ্ডছ এবাৰ ট্ৰাই কৰি চাব চিম্পল হয় কিন্তু দেখিবলৈ বিৰাট ধুনীয়া এতিয়া চাওক ফ্ৰেণ্ডছ মই এই ৱাল হেঙিংটোত কোনো ধৰণৰ বাৰ্নিচ কৰা নাই কাৰণ মই ইয়াতে এটা মেট লুক আনিব বিচাৰিছোঁ আৰু লগতে মই এই ৱাল হেঙিংটো মই ঘৰৰ ভিতৰত ৰাখিম আপোনালোকে যদি বাহিৰত ৰাখিব বিচাৰিছে এনেকুৱা ধৰণৰ ডেকৰ পিচ তেতিয়াহ'লে কিন্তু আপোনালোকে এটা বাৰ্নিচ কোট কৰি ল'ব বাৰ্নিচ কোটটো কৰি ল'লে ইয়াত কালাৰ যোৱা ৰ'দৰ পোহৰত কালাৰ যোৱা চান্স নাথাকে আৰু লগতে এই DIYটো ভালে থাকিব এইখিনি চাওক ফ্ৰেণ্ডছ মই আগতীয়াকৈ থৈ লৈছিলোঁ এটা আন্দাজ হ'বৰ কাৰণে যে কোনডাল ক'ত থ'লে দেখিবলৈ ভাল লাগিব তাৰপিছতে মই সেইমতে লগাই গ'লোঁ আপোনালোকে ইয়াতে বেলেগ শ্বেপো ট্ৰাই কৰিব পাৰে স্কুৱেৰ ট্ৰাই কৰিব পাৰে বা ট্ৰাইংগল শ্বেপো ট্ৰাই কৰিব পাৰে ধুনীয়া ডিজাইন হ'ব আৰু এনেকুৱা ধৰণৰ ডিজাইনবিলাক আপোনালোকে নিজৰ বাৰাণ্ডাৰ কৰিডৰ বা ড্ৰয়িং হল বা আপোনালোকে ষ্টেয়াৰ কেছত এনেকুৱাত যদি সজায় নহয় দেখিবলৈ বিৰাটেই ভাল লাগিব ভিডিঅ'টো ইমান সময় চাই থকাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ ফ্ৰেণ্ডছ আৰু এইটো হৈছে ফ্ৰেণ্ডছ মোৰ ৱাল ডেকৰৰ ফাইনেল লুক আপোনালোকে কেনেকুৱা লাগিলে জনাব ভাল লাগিলে কমেণ্ট কৰিব ঠিক আছে ফ্ৰেণ্ডছ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকক সুস্থ থাকক নমস্কাৰ